नमस्कार पुनः एटी नतुन भिडिओ लई आपोनालोक सकलोके स्वागतम जनाइछो। बन्धुसकल आजिर भिडिओत मैं आपोनालोक कबलै चेष्टा करिम जे आपोनार जदि दिघलिया दिनर पोरा कफ जमा होय आसे बा आपोनार का आही थाके माने एलार्जी कफ जेतु एलार्जी कफ होय माने आमार जिबला कफ होय साधारण जिबला कफ होय हेबला केतियाबा माझे समय होय কিন্তু এনে কিছুমান কফ আছে যেবিলাক আমার বুকুত লাগি থাকে আর সেইবিলাক আমি দিনতো হোক বা রাতিও হোক আমি এনি টাইম উলিয়াবলৈ চেষ্টা কৰি থাকিবলগীয়া হয় আর তার জৰিয়তে আমার বহুতো মানে দেহৰ ক্ষতি হয়। বন্ধুসকল আপোনালোকৰ যদি এনে এটা বেমাৰ হৈ আছে মানে আপোনাৰ যদি এলাৰ্জি কফ হৈ আছে যেটো কফৰ কাৰণে আপুনি ঔষধ বিচাৰি ফুৰিছে তেতিয়া হলে আজিৰ ভিডিঅটো সম্পূৰ্ণ শেষলৈকে চাই থাকিব কাৰণ আজিৰ ভিডিঅত মই আপোনালোকক ঘৰুৱা এনে এটা উপায়ৰ বিষয়ে কম যিটো ঔষধ তৈয়াৰ কৰি বা প্ৰস্তুত কৰি আপুনি যদি ব্যৱহাৰ কৰিব পাৰে তেতিয়া হলে আপুনি খুব কম দিনতে এই বেমাৰটোৰ পৰা আপুনি সুস্থ হ'ব পাৰিব। তেনে বলকচোন দেৰি নকৰি আজিৰ ভিডিঅটো আৰম্ভ কৰি লওঁ। বন্ধুসকল ভিডিঅটো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা সৰু ৰিকুৱেষ্ট, যদি ভিডিঅটোলৈ নতুনকৈ আহিছে তেতিয়াহ'লে এটা লাইক কৰিব আৰু চেনেলটোলৈ যদি নতুনকৈ আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি থ'ব কাৰণ আমাৰ চেনেলত এনেধৰণৰ ইউনিক সকলোতকৈ বেলেগ মানে যিবিলাক ঔষধ ব্যৱহাৰ কৰি মানুহ সঁচাকৈয়ে সুস্থ হ'ব পাৰে তেনেধৰণৰ কিছুমান ঔষধৰ বিষয়ে জনাবলৈ চেষ্টা কৰা হয়। তেন্তে বলকচোন জানিবলৈ চেষ্টা কৰোঁ যে আপুনি সেই ঔষধটো কেনেকৈ তৈয়াৰ কৰিব আৰু ইয়াক কেনেকৈ ব্যৱহাৰ কৰিব পাৰে। বন্ধুসকল ভিডিঅ'টো অকণো স্কিপ নকৰিব কাৰণ আপুনি যদি স্কিপ কৰে তেতিয়াহ'লে আপোনালোকে সম্পূৰ্ণ কথাখিনি জানিব নোৱাৰিব। বন্ধুসকল মই ঔষধটো আপোনালোকক শিকাই দিম কিন্তু শিকাই দিয়াৰ আগত আপোনালোকক এটাই কথা ক'ব ওলাইছোঁ যে যিকোনো ঘৰুৱা উপায় বা গাঁৱলীয়া দৰৱ আপুনি ব্যৱহাৰ কৰাৰ আগত এবাৰ নহয় এবাৰ আপুনি ডক্টৰৰ ওচৰলৈ গৈ ডক্টৰৰ পৰামৰ্শ ল'ব লাগে বা ডক্টৰৰ ঔষধসমূহ ব্যৱহাৰ কৰি চাব লাগে। যদিহে আপুনি ডক্টৰৰ ঔষধে ভাল পোৱা নাই তেতিয়াহ'লে আপোনালোকে গাঁৱলীয়া ঔষধ ট্ৰাই কৰক। বন্ধুসকল আজিৰ ভিডিঅ'ত মই আপোনালোকক যিকেইটা ঔষধৰ বিষয়ে ক'ম মানে যিটো ঔষধৰ বিষয়ে ক'ম সেই ঔষধটো সম্পূৰ্ণ প্ৰাকৃতিক, আমাৰ পাকঘৰতে থকা এটা ঔষধ আৰু আপোনালোকে ব্যৱহাৰ কৰিলে তাৰ পৰা কোনো অপকাৰ নহয়, আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। আৰু বন্ধুসকল আপোনালোকক পোনপ্ৰথমতে 50 গ্ৰামমান আদা লাগিব আৰু আপোনালোকে আদাখিনি ধুনীয়াকৈ চফা কৰি ল'ব আৰু তাৰপিছত আপোনালোকে পটাত হওক বা মিক্সিত হওক আপোনালোকে তাক খুন্দি তাৰ পৰা যিটো ৰস ওলাব সেই ৰসটো আপোনালোকে এটা পাত্ৰত ৰাখি দিব আৰু তাৰপিছত যিখিনি আপোনালোকৰ আদাৰ গুড়ি থাকিব সেইখিনি আপোনালোকে গৰম পানী এগিলাচ বা ডেৰ গিলাচমান গৰম পানীত আপোনালোকে তাক গৰম কৰিব, শুকানখিনি ৰসখিনি নহয় শুকানখিনি গৰম কৰিব আৰু তাৰ পৰা যিটো ভাপ ওলাব সেই পানীৰ পৰা যিটো ভাপ ওলাব সেইটো আপুনি গোন্ধ ল'বলৈ চেষ্টা কৰিব যাতে আপোনাৰ নাকটো খোল খাই যায়, মানে নাকটো এনেও বন্ধ হৈ থাকে আৰু তেতিয়া আপোনাৰ নাকটো খোল খাই যাব। তাৰপিছত আপোনালোকে মেইন যিটো ঔষধ সেইটো তৈয়াৰ কৰিব লাগিব। আপোনালোকে যিখিনি আদাৰ ৰস উলিয়াই ৰাখিছিলে সেই আদাৰ ৰসখিনি আপোনালোকে অকণমান গৰম কৰিব, বেছি উতলাব নালাগে, অলপমান গৰম কৰিব আৰু তাত আপোনালোকে আধা চামুচমান হালধি দিব। যদি আপোনাৰ ঘৰুৱা হালধি থাকে তেতিয়াহ'লে খুব ভাল আৰু যদিহে ঘৰুৱা হালধি নাথাকে তেতিয়াহ'লে আপোনালোকে দোকানৰ পৰা কিনা কিছুমান উন্নতমানৰ হালধি থাকে সেয়াও আপোনালোকে প্ৰয়োগ কৰিব পাৰে। তাৰপিছত আপোনালোকে তাত দিব লাগিব মৌজোল 1 চামুচ। আপোনালোকৰ ওচৰত যদি খাটি মৌজোল বা মৌজোল নাই তেতিয়াহ'লে আপোনালোকে গুড় ব্যৱহাৰ কৰিব পাৰে কিন্তু আপোনালোকে বজাৰত পোৱা বগা ৰঙৰ গুড়টো ব্যৱহাৰ নকৰিব। আপুনি বজাৰত এনে এটা গুড় পায় যিটো ৰং ক'লা আৰু সেইটো পিয়ৰ হয়, গতিকে আপোনালোকে তেনেধৰণৰ পিয়ৰ গুড় ব্যৱহাৰ কৰিব পাৰে যদিহে আপোনাৰ ওচৰত মৌজোল নাথাকে। আৰু আপোনালোকৰ ওচৰত যদি মৌজোল থাকে তেতিয়াহ'লে মৌজোল 1 চামুচ দিব পাৰে আৰু তাৰপিছত আপোনালোকে সেই গোটেই 3টা বস্তু ধুনীয়াকৈ লৰাই তাক বনাব। বন্ধুসকল আপোনালোকে সেই ঔষধটো যেতিয়া ব্যৱহাৰ কৰিব তাৰ আগত আপোনালোকে ভাতো খাই ল'ব পাৰে কিন্তু ঔষধটো খোৱাৰ পাছত আপোনালোকে মিনিমাম আধা ঘণ্টা সময় একো খাব নোৱাৰিব। আৰু বন্ধুসকল ঔষধটো যেতিয়া আপুনি ডিঙিত ঢালি দিব তেতিয়া তাৰ পৰা কোনো টেষ্ট মানে সোৱাদ ল'ব নালাগে কাৰণ সোৱাদ ল'লে ঔষধে কাম নিদিয়ে। আপুনি সেইটো ঔষধ হিচাপে ডাইৰেক্ট ডিঙিত ঢালি দিব কিন্তু তাৰ কোনো সোৱাদ নল'ব। আশা কৰোঁ আপোনালোকে যদি এনেকৈয়ে 3ৰ পৰা 4 পালি বা 3 দিনমান যদি আপোনালোকে ট্ৰাই কৰিব পাৰে তেতিয়াহ'লে আপোনালোকৰ যিটো এলাৰ্জি কাঁহ বা এলাৰ্জি যিটো কফ জমা হৈ আছে তাৰ পৰা আপুনি আৰাম পাই যাব পাৰিব। বন্ধুসকল যদি ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰি থৈ যাব কাৰণ আপুনি যেতিয়া এটা লাইক কৰে তেতিয়া আমি পুনৰ ভিডিঅ' বনাবলৈ উৎসাহিত হওঁ আৰু চেনেলটোলৈ যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি ল'ব। তেন্তে পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ হ'ম একেটা চেনেলতে, চাই থাকিব আমাৰ ভিডিঅ'সমূহ। তেন্তে আজিলৈ ইমানেই, ধন্যবাদ।